নমস্কাৰম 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 ৱেলকাম টু মাই শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছো মোৰ শিৱম ষ্টুডিঅ' ইউটিউব চেনেললৈ আজি মই শিৱম ষ্টুডিঅ'ত নাই আজি অলপ বাহিৰত আছো যে মই আপোনাক মংগলৈত আহিছোঁ মংগলৈ কলেজলৈ তাত এটা প্ৰগ্ৰেম আছে এখন গেট টুগেডাৰ এখন মিটিং আছে তাত আহিছোঁ কিন্তু তাৰ আগতে কি হ'ল মই চাংচাৰীৰ এইটো পাৰ হৈ যাব লাগিব টোল গেট আৰু টোল গেট পাৰ হ'ব লাগিলে আজিকালি ফাষ্টটেগ বাধ্যতামূলক সকলোৱে জানে আৰু সেই টোল গেটত আজি আহক মই ফাষ্টটেগ কেনেকৈ লগাই গোটেইখিনি ভিডিঅ' আপোনালোকক এই ভিডিঅ'টোত মই দেখুৱাবলৈ চেষ্টা কৰিম ফাষ্টটেগ কেনেকৈ লগোৱা হয় এনেকুৱা সৰু সৰু ষ্টলবিলাক আছে টোল গেট পোৱাৰ আগতে টোল গেটটো অকণমান আগত আছে এইটো টোল গেটটো আছে আগত এইটো আৰু টোল গেটৰ আগত বহুত এনেকুৱা সৰু সৰু দোকান আছে দোকান নিচিনা আৰু পাণ দোকানৰ নিচিনা সৰু সৰু ষ্টল আপোনালোকে ইয়াতো ফাষ্টটেগ লগাব পাৰি আহক আমি কথাখিনি জানিবলৈ চেষ্টা কৰোঁ কেনেকৈ ফাষ্টটেগ লগোৱা হয় ফাষ্টটেগটো কি কৰিব লাগিব প্ৰথমতে ইয়াতে আহিলে ফাষ্টটেগ আপুনি প্ৰথম আৰ চি দিব লাগিব আৰ চিটোৰ আণ্ডাৰ আমি এইটো টেগটো এক্টিভ কৰাই দিম আচ্ছা টেগটোৰ দাম হৈছে 250 আৰু চাংচাৰীত এইটো চাংচাৰীত দেই নহয় এইটো মদনপুৰ টোল মদনপুৰ টোল গেট অঁ আচ্ছা চৰি মদনপুৰ টোল গেট বাইহাটা চাৰিআলি পৰা আগত অঁ তাৰপিছত এইটো টেগটো আমি এক্টিভ কৰাই দিয়াৰ পিছত আপুনি ৰিচাৰ্জটো নিজে কৰিব পাৰে বা বেলেগৰ পৰা কৰাই ল'ব পাৰে গুগল পে' ফোন পে' ইউ পি আই নেট বেংকিং ক্ৰেডিট এ টি এম কাৰ্ড দিব পাৰি পাৰি লগে লগে এতিয়া মই এ টি এম কাৰ্ডখন দিলে তুমি মোক দেখুৱাই দিবা মোক দেখুৱাই দিলে এইটোও কৰি দিবা এতিয়া আমি এইটো লগাম এইটোৰ দাম 250 মই এতিয়া দিব লাগিব আৰু আপোনালোকে ইয়াত আহিলে 250 দিব লাগিব কিছুমানে বেছিও ক'ব পাৰে কিন্তু আপোনালোকে 250 দিয়াত পায় মই 200 টকা দিব খুজিছিলোঁ এওঁ দিয়া নাই 200 টকাত আমি মানে এজেণ্টৰ তলত কাম কৰোঁ আচ্ছা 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 এন এইচৰ এইটো ন এইটো এইটো হ'ল আৰু এইটো মই এতিয়া লগাম কেনেকৈ লগাম গোটেইখিনি আপোনালোকক দেখুৱাই আছোঁ আহক চাই থাকক ভিডিঅ'টো এয়া মই গাড়ীৰ আৰ চিখন দিলোঁ মোৰ গাড়ীৰ আৰ চিখন এওঁ কিবা লেপটপত কিবা কৰিছে আৰু মই ভাবোঁ কি লেপটপ থকা জেগাত সোমালে ভাল হ'ব আপোনালোকৰ ডাইৰেক্ট অনলাইন হ'ব আৰু কিছুমানত মই লেপটপ নাই দেখা তেওঁলোকৰ কি ধৰণে কৰি আছে বাৰু আপোনালোকৰ সুবিধামতে কৰি ল'ব সুধি ল'ব কথাখিনি টেগটো কেনেকৈ লগাম আমাৰ এই ভাইটিয়ে লগাই দিব এতিয়া আৰু চাওঁ কেনেকৈ লগায় আপোনালোকক লগোৱাটো দেখুৱাই আছোঁ ঠিক সৌ মাজতে লগাব লাগে যাতে স্কেনাৰটোৱে মানে এইটো ল'ব পাৰে একদম মাজতে এইখন লুকিং গ্লাছ আছে লুকিং গ্লাছৰ মাজতে ধুনীয়াকৈ সমানকৈ লগাই দিবা এইটো মাজত লগোৱা এতিয়া যাতে কেমেৰাটো একদম ঠিকে পাৰে ছাইডতো লগালে হয় কিন্তু ছাইডত লগালে কি হয় কেতিয়াবা কেমেৰাৰ পৰিচয়টো অলপ ইফাল ইফাল হ'ব পাৰে সেইকাৰণে এতিয়া মাজতে ধুনীয়াকৈ লগাই দিলে বাহিৰৰ ফালৰ পৰা কেনেকুৱা দেখা হৈছে চাই লওঁ মোৰ মোবাইলটো স্কেন কৰে নেকি চাওঁ অঁ বাছ বাহিৰৰ পৰা এনেকুৱা অলপ বেকা হৈছে অলপ বেকা হৈছে একো নহয় ন ঠিক আছে এতিয়া লগোৱা হৈ গ'ল লগোৱাটো দেখুৱালোঁ বাকীখিনি কেনেকৈ ৰিচাৰ্জ কৰে এইটোও ক'ম আৰু মোৰ এতিয়া ধুনীয়াকৈ ফাষ্টটেগ লগোৱাৰ প্ৰক্ৰিয়াটো একদম সমাপন হৈ গ'ল ৰিচাৰ্জ হৈ গ'ল 450 টকা ৰিচাৰ্জ কৰিলোঁ 4 টকা জি এছ টি লৈছে 404 টকা কাটিছে বেংকৰ পৰা আৰু এই দীপজ্যোতি দাসে ধুনীয়াকৈ মোক বুজাই দিছে যথেষ্টখিনি সময় অকণমান মই লৈছোঁ মই ভিডিঅ' কৰি আছোঁ কাৰণে সময় লৈছোঁ এনেই ইমান সময় নালাগে নৰ্মেলি কিমান সময় লাগে 10-15 মিনিট 10-15 মিনিট সময়ত আপোনালোকৰ ফাষ্টটেগ লাগি যাব আৰু এইফালে আছে ভাইটিটোৰ নামটো আমাৰ পাহৰি যাওঁ মই জিতেন্দ্ৰ দাস এই জিতেন্দ্ৰ দাস আছে আৰু এইফালে দীপজ্যোতি দাস ধুনীয়াকৈ হৈ গ'ল আপোনালোক আহিব ইয়াতে মদনপুৰ টোল গেটত ইয়াতে যিকোনো টোল গেটতে পাব মদনপুৰ টোল গেটত ইয়াতে আছে এওঁলোক বহি থাকে এনেকৈ ৰাস্তাৰ কাষতে একো টান কাম নহয় ধুনীয়াকৈ কৰি দিব আৰু ৰিচাৰ্জ কৰাৰ প্ৰক্ৰিয়াটো এওঁলোকে বুজাই দিব গতিকে যদি ভিডিঅ'টো ভাল লাগিল আপোনালোকে বা কাৰোবাৰ উপকাৰ হ'ব বুলি ভাবিছে ভিডিঅ'টো তেতিয়াহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো দবাই দিব যাতে নতুন নতুন ভিডিঅ' অহাৰ লগে লগে আপোনালোকে প্ৰথমতেই দেখিবলৈ পায় আৰু নতুন এটি ভিডিঅ'ত নেক্সট ভিডিঅ'তে আকৌ লগ পাম আপোনালোকক তেতিয়ালৈকে আপোনালোকে কুশলে থাকক টেক কেয়াৰ বাই বাই মংগলবাৰী কলেজ গৈ আছোঁ তাৰ ভিডিঅ' পাব আপোনালোকে নেক্সট বাই বাই